হাতত হাৰে ভৰিত হাৰে গৈ থাকো আ খুজটো একদম লাহেকে পেলাবি দেই ভূতে গম পাব লাগিলে উঠি আহিব মোক
কোম্পানী দি দিব খুজিছে মই ইমান চেছি ইমান চেছি একদম হাসা হাসা লাগিছিল পা হ্যাঁ এহুন ইমান ভয় খাব নালাগে দে হপুন হপুনে আ হাসা নহয় নহয় কিন্তু মা মোজে হাসা হাসা লাগি গৈছিল জানা হব হব এবু বুচ্চত হপুন বকে দেখি না থাকিবি আও বেটা যে কথা কো আৰু হপুন কিবা নিজে নিজে হে দেখে দেখো বুলি না দেখে নহয় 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 কিছুমান কথা ভাবি থাকিলেও দেখে আকৌ তই ভূত চোতা চিৰিয়েল টিয়েলবোৰ চাই থাকিবি দেই মোবাইলত অনবতে ভূতকে চাই থাকিবি চোৰেল কি কাহানী চোৰেল কি আমুক বুচুক এতিয়া মোৰ সেই ইউটিউবটো খুলিব না আছোঁ সেইবোৰকে ওলাই থাকিলে সেইদিনাখন ৰাতি এটা বজাত হাঁহ পালোঁ বোলো পানী গ্লাছ খাওঁ বুলি মোবাইলটো জ্বলালোঁ ইউটিউবটো অন হৈ আছিলে বাজিলে নহয় চোৰেলৰ সেই ভিডিঅ' এটা কাটিলা আইঅ' প্ৰেম চিঞৰ মাৰি দিব খুজিছিলোঁ মই অলপত অঁ দেউতাই ঠিকেই কৈছা আজিৰ পৰা মই ভূতৰ এইবোৰ ভিডিঅ' চিডিঅ' নাচাওঁ দেই বৰ বেলেগ ভয় খালোঁ কিন্তু মই বোলো আজি চেছ আৰু গৰম পানী দিলে কেনেকুৱা পুৰিব মই বোলো ভূতে মোক গিলি থোৱা হ'লে ভাল আছিলে গোটাই গোটাই চাল বাকলি পুৰি যাব নহয় কেনেকুৱা জ্বলিব আকৌ এই মানে কাণকে নেবাকে সপোন দেখি দেখি তাৰ বিচনাতে মুঠি দিয়া নাইতো এজনী বেছি কৰি থাকিবি দেই মই সেইজনো কেনেকুৱা ভয় লাগিছে বুকুখন এতিয়াও ধপ ধপ কৰি আছে বিচনাত মোকা নাই বাৰু হ'ব হ'ব উঠ মোৰ হাতকেইটা ধুনীয়াকৈ ধুই দে মই হৰলিক্সে বিস্কুটে খাবলৈ দিওঁ খাই পেলাই সেই অকণমান ফুৰিয়াকৈ জাফুলনি মাজেদি এনেকৈ শুই থাকিলে মানে সপোন দেখিবি আৰু কটাৰী এখনহে ভৰাই দিব লাগিব তোৰ গাঁৱৰ ফালে ৰহ এই মোৰ অকণমান যা মোৰ হাত ধুইয়া আমি বেলি ফুলৰ বাগানৰ ফালৰ পৰা আহোঁগৈ মই নাযাওঁ দেই মই ক'তো নাযাওঁ আজি মই ঘৰৰ পৰা ওলাই যাবলৈও নাই আজিৰ পৰা সদায় সন্ধিয়া ভৰি হাত ধুই ভগৱানক অকণমান স্মৰণ কৰিবি ধূপ ধূনা দি প্ৰাৰ্থনা কৰিবি তহঁতৰ অভ্যাসবোৰ বেলেগ বেয়া হৈছে দুইটাই প্ৰাৰ্থনা চাৰ্থনা নকৰা হৈছে মাৰে কৰি থাকে লগতে গৈ কৰিব পাৰ তেতিয়াবোৰ সপোন চাপোন নেদেখা নহয় অঁ দেউতা মই নিজেও ভাবিছোঁ আজিৰ পৰা সদায় ৰাতিপুৱা গধূলি ভগৱানক স্মৰণ কৰিম বুলি নহ'লে আজি যিটো সপোন দেখিছিলোঁ নহয় জীৱনত কোনেও নেদেখো কাৰণ এনেকুৱা সপোন দেই বন্ধুসকল দেখিলে নাই বাৰু কেনেকুৱা ভয়ানক সপোন দেখিছোঁ আপোনালোকে বাৰু কেতিয়াবা এনেকুৱা ভয়ানক সপোন দেখে নাই সপোনটো একদম সঁচা সঁচা লাগে সপোনতে মই আকৌ ভাবিছোঁ কিজানি এইটো সপোনত মানে মই মানে সপোন দেখি আছোঁ নেকি আকৌ তেনেকৈ ভাবিছোঁ তেতিয়াও বুলি সঁচা সঁচা লাগিছে নহয় তাৰপৰা যেতিয়া এতিয়া হাঁহ পাইছে তেতিয়াহে মোৰ জীৱত আহিছে আকৌ কেতিয়াবা জম্বি সপোনো দেখোঁ পাই মানুহক খোৱা আজি বৰ ভয়ানক সপোন দেখিলোঁ আকৌ অঁ তাকে পাই ল'ৰাটো ইমান ভয় খালে মই বোলো সেই সৰিয়হৰ গাঁও এটাহে বনাই দিব লাগিব তাৰপৰা কটাৰী কাচি কিবা এখন ভৰাই দিম বোলো ভূত জলকীয়া এটা সিহঁতি সেই গাঁওটো তলতে ৰাতি হওঁতে সেই নাজানো আৰু অন্ধবিশ্বাস কৰিব পাৰে আমাৰ এটাহঁতক কৰা দেখোঁ হ'লে সেই দেখিয়ে মই ক'বলৈ লৈছোঁ আপোনালোকে বাৰু এনেই বেয়া সপোন দেখিলে কি কয় জনাবচোন আৰু আমাৰ যদি আজি ভিডিঅ' চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি ল'ব আগলৈ আমাৰ ভিডিঅ'বোৰ চাবলৈ বেলেগ এখনো বুজাই ল'ব আৰু যদি আপোনালোকৰ কিবা চাব বিচাৰে কিবা আইডিয়া আছে নাই আমাক জনাব আজিলৈ আহিছোঁ ধন্যবাদ বাই বাই অ' দেউতা তোমাক যে ভেকুলী কৰি দিছিলে সপোনত জ্বলা মই ইমান ভয় খালোঁ দেউতা বোলো ভেকুলী হৈ গ'ল এতিয়া লগ নাপাম আৰু অ' দেউতা মই আছোঁ চা মই ভেকুলী হোৱা নাই নহয় চিন্তা কৰিব নালাগে মই সাহসী হয় মই সঁচাকৈ সপোনটোত থকালে তোক বচাই ল'লোহেঁতেন এতিয়া সপোনৰ মই তোৰ কাৰণেহে তোক বচাব নোৱাৰিলোঁ চিন্তা কৰি থাকিব নালাগে দে থেংক গড সেইটো সপোন আছিল মইতো বহুত ভয় খাইছিলোঁ কিজানি দেউতাক হেৰুৱাই পেলালোঁ বুলি তোমাক এতিয়া এনেকৈ দেখি মোক ইমান ভাল লাগিছে তোমাক একদম ভেকুলী কৰি দিছিলে লোকে ইমান বেয়া লাগিছে আকৌ তোমাক ভেকুলী কৰোঁতে বোলো দেউতা এতিয়া পানীত কেনেকৈ থাকিব বোলো পেক পেক কৰি পেলাই হ'ব যা যা এতিয়া মোৰ হাতকেইটা ধুই লগে অঁ মা ৰবা মোৰ যে কিমান মনটো ভাল লাগিছে তোমালোকক আকৌ লগ পাই পুনৰ জনম পালোঁ নিচিনাই লাগিছে আজি পৰা মই দুষ্ট চুষ্ট নকৰোঁ আৰু দেই সঁচাকৈ পাই দেউতা দেখিলা ইনে আকৌ দুইটাত কুটুক কুটুককৈ লাগিয়ে থাকিব এতিয়া একদম মানে সপোন দেখি পেলাই কি মৰম আপুনি তো